बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मार माजुली भ্রমণৰ আজি দ্বিতীয় দিন, বিভিন্ন উন্নয়নমূলক কাম কাজ পরিদর্শন মুখ্যমন্ত্রী, নিশা মাজুলীত রাস উপভোগ করলে মুখ্যমন্ত্রী ডক্টর শর্মায়। আজি মাজুলী ভ্রমণ সামরি উভতি অহার সময়তে এটি অসুস্থ শিশুক চিকিৎসার ব্যবস্থা করে মুখ্যমন্ত্রী, লগতে বিভিন্ন উজর আপত্তিরে ভরা কেইবাখনো আবেদন চাই পার্যমানে সমাধান করার আশ্বাস দিলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। তুমি আজিয়ে জিএমসিত লৈ যোৱা, নহলে আকৌ যদি ছয় বছৰ হয় আৰু ঠিক নহ'ব। চাচা এতিয়া তোমাক মই লিখি দিছো, আজিয়ে গৈ পেলাই তেতিয়া জিএমচিত এটা মেডিচিন লগাই মেচিন লগাই দিব, সি কথা পতাও হ'ব, শুনাও হ'ব, কিন্তু আজিয়ে লৈ যাব, নহয় কথাও পাতিব পৰা হ'ব, কিন্তু যিমানে আপুনি লৈ যাওক জিএমচিত, আৰু ছুপাৰিণ্টেণ্ডেণ্টক মই আপোনালোকৰ কথা কৈ থৈ দিম, খা খৰচ পইচা পাতি ট্ৰিটমেণ্ট সব তেওঁ ধুনীয়াকৈ কৰি দিব, বুজিলে? ডক্টৰ অভিজিৎ শৰ্মা হ'ব, তই এটা কাম কৰচোন, এই মই যোৱাৰ পিছত এছ পিক লগ কৰিব, এছ পিয়ে ফোন কৰি কানেক্টটো কৰাই দিব। বয়স কিমান? এক বয়স ছয় বছৰ হোৱাৰ আগতে নকৰিলে নহ'ব। নাম কি? আৰু এটা অসুস্থ শিশু কিছু শাৰীৰিক জটিলতা আছে, কাণেৰে ভালদৰে নুশুনে, ভালদৰে কথাও ক'ব নোৱাৰে, আৰু গতিকে এই ক্ষেত্ৰত শিশুটিৰ যাতে সকলো উন্নত চিকিৎসা কৰিব পৰা যায় সেইবাবে আজিয়েই জি এম চি এইচলৈ প্ৰেৰণ কৰিবৰ বাবে পৰামৰ্শ আগবঢ়াইছে অভিভাৱকক, লগতে প্ৰশাসনক দায়িত্ব দিছে জি এম চি এইচ কৰ্তৃপক্ষৰ তৰফৰ পৰা বিনামূলীয়াকৈ সকলো দায়িত্ব গ্ৰহণ কৰিব, শিশুটিৰ খৰচ পাতি সকলো বহন কৰিব মুখ্যমন্ত্ৰীয়ে সেই আশ্বাস প্ৰদান কৰি বিলম্ব নকৰি অতি শীঘ্ৰে শিশুটিৰ উন্নত চিকিৎসাৰ ব্যৱস্থা কৰিবলৈ ব্যৱস্থা গ্ৰহণ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। কিন্তু আজিয়ে লৈ যাওক, নহয় কথাও পাতিব পৰা হ'ব, কিন্তু যিমানে আপুনি লৈ যাওক জি এম চিত, আৰু ছুপাৰিণ্টেণ্ডেণ্টক মই আপোনালোকৰ কথা কৈ থৈ দিম, খা খৰচ পইচা পাতি ট্ৰিটমেণ্ট সব তেওঁ ধুনীয়াকৈ কৰি দিব, বুজিলে? ডক্টৰ অভিজিৎ শৰ্মা হ'ব, তই এটা কাম কৰচোন, এই মই যোৱাৰ পিছত এছ পিক লগ কৰিব, এছ পিয়ে ফোন কৰি কানেক্টটো কৰাই দিব। বয়স কিমান? এক বয়স ছয় বছৰ হোৱাৰ আগতে নকৰিলে নহ'ব। নাম কি? ল'ৰা ছোৱালী ডিফেন নাম, আমি যিটো মুকবধিৰ বেমাৰ বুলি কওঁ, যদি দুই তিনি বছৰৰ দেউতাক মাকে এই কথাটো বুজি পায়, হস্পিটেলত বিশেষকৈ মেডিকেল কলেজত লৈ আহে, আমি কক্লিয়াৰ ইমপ্লাণ্ট বা আন সুবিধা কৰিব পাৰোঁ, কিন্তু ছয় বছৰ পাৰ হৈ গ'লে এই সুবিধাটো আৰু নাপায়গৈ। সেইকাৰণে আমি বহুত সচেতনতা সৃষ্টিৰ কাৰণে চেষ্টা কৰি থাকোঁ। আজি এইমাত্ৰ মই লগ পালোঁ, পাঁচ বছৰ দুমাহ হৈছে, এবছৰ আগতে যদি লগ পালোঁহেঁতেন, কক্লিয়াৰ লগালে ল'ৰা ছোৱালীয়ে কথা পাতিব পৰা হৈ যায়, গতিকে অলপ সচেতনতাও লাগে। আজিকালি চিকিৎসা বিজ্ঞানো বহুত আগবাঢ়িছে, মই ভাবোঁ যে লাহে লাহে সচেতনতা বৃদ্ধি হ'লে এনেকুৱা বেমাৰবিলাক আমি আঁতৰাব পাৰিম। আজিয়ে জি এম চিত লৈ যোৱা। আজি পুৱা উদ্ধাৰ হোৱা শ্ৰমিকসকলৰে টেলিফোনিক বাৰ্তালাপ কৰিলে প্ৰধানমন্ত্ৰী মোদীয়ে, লগতে চিকিৎসক আৰু আত্মীয়ৰ সৈতে ফোনযোগে কথা পাতে প্ৰধানমন্ত্ৰী মোদীয়ে, আৱদ্ধ শ্ৰমিকক অভিনন্দন জনোৱাৰ লগতে তেওঁলোকৰ ধৈৰ্য আৰু সাহসকো প্ৰশংসা কৰে প্ৰধানমন্ত্ৰী মোদীয়ে। শব্দ মই বৰ্ণন ভি নহীঁ কৰ সকতা হুঁ
वरना कुछ भी बुरा हो जाता तो शायद मन को इतनी कैसे संभाल पाते कहना कठिन था। तो ये केदारनाथ बाबा की, बद्रीनाथ भगवान की कृपा रही कि हम सब स्वकुशल आप लोग आए हैं, और 16-17 दिन समय कम नहीं होता है। आप लोगों ने बहुत बड़ी हिम्मत दिखाई, बहुत बड़ी हिम्मत दिखाई और एक दूसरे का हौसला बनाए रखा, ये सबसे बड़ी बात है। क्योंकि ऐसे समय यानी रेलवे के डिब्बे में भी साथ साथ चलते हैं तो कभी न कभी तो तू-तू में हो जाती है, लेकिन उसके बावजूद भी आपने इन सारा धैर्य रखा। मैं लगातार जानकारियां लेते रहता था, मुख्यमंत्री जी से भी लगातार संपर्क में रहता था, मेरे पीएमओ के भी अफसर वहाँ आकर के बैठे थे, तो जानकारियाँ रहती थी, लेकिन चिंता तो कम होती नहीं है, जानकारियों से तो समाधान तो होता नहीं है। लेकिन मैं सचमुच में आपके माध्यम से वहाँ जितने भी हमारे श्रमिक साथी निकल करके आए हैं सबको और उनके परिवार का पुण्य भी काम आया है, ताकि इस संकट की घड़ी से बाहर निकल करके आए हैं। मैं कह रहा हूँ कि सर हम लोग आज का दिन लेके सर 18 दिन तक टनल में हम लोग सब फंसा था सर, लेकिन हम लोग को एक दिन भी कुछ ऐसा एहसास नहीं हुआ कि हम लोगों को कुछ ऐसी कमजोरी हो रही है या कुछ ऐसा घबराहट हो रहा है, ऐसा कुछ नहीं हुआ। क्योंकि सर हम लोग 41 मेंबर्स थे सर, और सब अदर अदर स्टेट थे सर, लेकिन ऐसी कोई बात नहीं, हम लोग सब भाई के जैसे रहते थे सर। किसी को भी कुछ हो तो हम लोग एक साथ रहते थे, कुछ भी प्रॉब्लम होने से कोई दिक्कत नहीं था। खाना आता था, खाना भी सब मिलजुल के बांट के सब एक जगह भी हम लोग खाते थे सर, और रात में खाना खाने के बाद भी जितने भी हमारे आदमी थे सबको मैं बोलता था कि चलो एक बार टहलते हैं, मतलब टनल का जो हमारा लेंथ है सर 2.5 मीटर हो गया सर, ठीक है, वेस्ट का वेट 2.5 किलोमीटर हो गया सर, उसमें हम लोग टहलते थे सर। और मॉर्निंग का जब समय होता था तो हम अपने बंदों से बोलते थे कि देखिए हम लोग खा रहे पी रहे हैं और तो हम लोग को कुछ काम है नहीं अंदर में, तो थोड़ा योगा वगैरह ये सब मॉर्निंग वॉक थोड़ा करते हैं अंदर ही में, बाहर में तो जाने का कोई ऐसा है चीज है नहीं, तो अंदर में हम लोग अपना घूमते टहलते थे। मुझे डेली रिपोर्ट हमारे मुख्यमंत्री जी बताते थे कि आप दोनों ने जो लीडरशिप दी और जो टीम स्पिरिट दिखाया, मुझे तो लगता है शायद कभी किसी यूनिवर्सिटी को एक केस स्टडी तैयार करना पड़ेगा कि गब्बर सिंह नेगी गांव का व्यक्ति उसमें वो कौन सी लीडरशिप क्वालिटी है कि इसे संकट के समय में भी अपनी पूरी टीम को संभाला। और आप तो लोकल होने के कारण आप बहुत आसानी से चीज़ें समझा भी पा रहे थे। एक और बात भी कहना चाहूँगा, आपको शायद अंदर अंदाज नहीं होगा, आपके परिवार के सब लोग बहुत दुखी थे, स्वाभाविक थी, पूरा देश 140 करोड़ देश के लोगों को चिंता थी। और लेकिन मैंने देखा कि आपके सब परिवारजनों ने, सामान्य रूप से मैंने देखा है कि जब भी ऐसे संकट रहता है तो परिवार के लोग बहुत ही गुस्सा करते हैं, परिवार के लोग बहुत ही और चिंता और बढ़ जाती है, तो आपके परिवार के जन भी सचमुच में बधाई के पात्र हैं कि उन्होंने सचमुच में संयम बरता और इस सारी प्रोसेस को सहयोग किया। उन्होंने चिंता होना बहुत स्वाभाविक है, आंसू आ जाना, दुख होना तो स्वाभाविक है। अच्छा, आप में से ऐसे कोई थे जिसको पहले कभी कोई मुसीबत झेलनी पड़ी हो काम करते करते, वैसे अंदर कोई थे जिसके कोई अनुभव काम में आए हो आपके? सर ऐसा तो नहीं था, लेकिन एक बार मैं सिक्किम में था, उस टाइम लैंड स्लाइड हुआ था सर, अर्थक्वेक आया था, भूकंप आया सर, उसमें हम थोड़ा बहुत फंसे हुए थे सर, मतलब काफी दिन तो उसमें काफी प्रॉब्लम आई थी सर, लेकिन ऐसे टनल के अंदर नहीं फंसे थे सर हम लोग। और यहाँ पे मेरे एक बड़े भाई साहब है सर, मेरे भाई साहब वो भी लगातार तब से हमारे साथ में रहे बाहर से, उन्होंने हमारा बहुत हौसला बुलंद किया सर। নলবাৰীৰ ৰাস মহোৎসৱ এখন বিশেষ খাদ্য বিপণী, যিখন খাদ্য বিপণীয়ে দৃষ্টি আকৰ্ষণ কৰিছে বহুতৰে। গোৱালপাৰা জিলাৰ আগিয়াৰ পৰা আহিছে এই বিশেষ খাদ্য বাহন এখন। যুৱ ব্যৱসায়ী উৎপল নাথৰ ব্যতিক্ৰমী চিন্তাৰ ফচল এই বাহনখন 3 বছৰ পূৰ্বে নিৰ্মাণ কৰি উলিয়াইছিল। বাহনখন সজাই পৰাই তোলা হৈছে আটক ধুনীয়াকৈ। হিট তাপ নিয়ন্ত্ৰিত এই বাহনখনত উপলব্ধ থলুৱা বিভিন্ন খাদ্য সম্ভাৰৰ লগতে দক্ষিণ ভাৰতীয়, উত্তৰ ভাৰতীয় তথা দেশী বিদেশী খাদ্য সম্ভাৰ। আগবঢ়াম নলবাৰীৰ পৰা আমাৰ সাংবাদিক কৈলাশ ডেকাৰ বিশেষ ৰিপৰ্ট।
নলবাৰী ৰাস মহোৎসৱৰ এখন বিশেষ বিপণী এতিয়া আকৰ্ষিত কৰিছে প্ৰতিগৰাকী দৰ্শনাৰ্থীক। প্ৰথমে মোৰ সহযোগীক দেখুৱাবলৈ আহ্বান জনাইছোঁ। এয়া হৈছে এখন বাছ আৰু বাছৰ ভিতৰত এখন আচলতে খাদ্য সম্ভাৰৰ বিপণী, আৰু এই বিপণীখনে এতিয়া প্ৰতিগৰাকী যি ৰাজযাত্ৰীক আকৰ্ষিত কৰা পৰিলক্ষিত হৈছে। প্ৰথমে সহযোগী সামগ্ৰিকভাৱে পৰিৱেশটো দেখুৱাব, যিহেতু 90তম আচলতে নলবাৰী যি ৰাস মহোৎসৱ, আৰু 90তম নলবাৰী ৰাস মহোৎসৱত বিভিন্ন ধৰণৰ আচলতে দৰ্শনাৰ্থীক আকৰ্ষিত কৰিবলৈ বিভিন্ন ধৰণৰ যদিও অনুষ্ঠানেই হওক বা বিভিন্ন কাৰ্যসূচী আছে, তাৰ মাজতে কিন্তু এখন বিশেষ বিপণী এতিয়া প্ৰতিগৰাকী ৰাজযাত্ৰীক মোহিত কৰা পৰিলক্ষিত হৈছে। প্ৰথমে সহযোগীয়ে পৰিৱেশটো দেখুৱাব। এখন আচলতে সুন্দৰ এখন বাছ, আৰু এই বাছখনতে আচলতে বিভিন্ন ধৰণৰ খাদ্য সম্ভাৰৰ ব্যৱস্থা কৰিছে এগৰাকী স্বত্বাধিকাৰী। আৰু মই প্ৰথমে সামগ্ৰিক দৃশ্যটো দেখুৱাইছোঁ। এয়া হৈছে এখন অতি আটক ধুনীয়া বাছ, আৰু এই আটক ধুনীয়াকৈ ৰখা এই বাছখনত আচলতে এতিয়া বিভিন্ন ধৰণৰ খাদ্য সামগ্ৰী উপলব্ধ হোৱা পৰিলক্ষিত হৈছে। প্ৰথমে সামগ্ৰিকভাৱে দৃশ্যসমূহ দেখুৱাইছোঁ। ক'ব লাগিব যে এই যে বাছখনৰ ভিতৰত আচলতে যি শীততাপ নিয়ন্ত্ৰিতকে ধৰি সকলো ধৰণৰ সু ব্যৱস্থা থকা দেখিবলৈ পোৱা গৈছে। কেইবাগৰাকীও আচলতে ইয়াত এই মুহূৰ্তত ৰাজযাত্ৰীয়ে ইয়াত বিভিন্ন খাদ্য সম্ভাৰ লৈ থকা পৰিলক্ষিত হৈছে। মই কথা পাতিবলৈ চেষ্টা কৰিম, তাৰ পূৰ্বে সহযোগীয়ে সামগ্ৰিক দৃশ্যসমূহ দেখুৱাইছে। আপোনালোকৰ ওচৰলৈ অকণমান আহিছোঁ। কি ক'ব এখন বাছত এইবেলি ৰাস মহোৎসৱত আপোনালোকে খাদ্য সামগ্ৰী জুতি ল'ব পাৰিব? প্ৰথমতে নমস্কাৰ জনাইছোঁ। আচলতে এইটো এটা ব্যতিক্ৰম চিন্তা, এই যিখন মানে মানে বাছৰ ভিতৰতে যেনেকৈ মানে খাদ্য সামগ্ৰী মানে ধুনীয়াকৈ আমাক খোৱাৰ কাৰণে যিটো ব্যৱস্থা কৰিছে, সঁচাকৈ এটা ধুনীয়া এটা ভাল লগা কথা। আৰু এইটো অৱশ্যে আগতে আমি দেখা নাই, প্ৰথম আজি দেখিছোঁ, সেইকাৰণে আমি বোলো কিবা অলপ খাই যাওঁ, সেইকাৰণে আহিলোঁ আৰু। কেনে হৈছে খাদ্য সম্ভাৰ? সঁচাই ভাল, এতিয়া খামহে ৰ'ব, খাই মানে খোৱা নাই, খাম, খাব লাগিছোঁ। নিশ্চিতভাৱে ধন্যবাদ জনাইছোঁ। আৰু স্বত্বাধিকাৰীগৰাকীও আছে, মই তেখেতৰ পৰাও কথা পাতিম। তাৰ পূৰ্বে কেইবাগৰাকীও আচলতে ইয়াৰ গ্ৰাহকে বিভিন্ন খাদ্যৰ জুতি লৈছে। আপোনাৰ ওচৰলৈ অকণমান আহিছোঁ, কি ক'ব পোনপ্ৰথমবাৰৰ বাবে হয়তো নলবাৰী ৰাস মহোৎসৱত বাছৰ ভিতৰত খাদ্য সম্ভাৰৰ জুতি ল'ব পাৰিব? একচুৱেলি খুবেই ভাল লাগিছে। পোনপ্ৰথমৰ বাবে ৰাস মহোৎসৱত যিখন ভ্ৰাম্যমান ৰেষ্টুৰেণ্ট ইয়াত আহিছে, সকলো সুস্বাদু ব্যঞ্জন ইয়াত পোৱা যায়। আমি অৰ্ডাৰ কৰিছোঁ কিবা কিবি, এতিয়া কফি খালোঁ, কিন্তু ভাল লাগিছে, খুব এটা নতুনত্ব যেন লাগিছে নলবাৰী ৰাসত। কি খালে পাচলি? এতিয়া কফি খালোঁ, এতিয়া চিকেন বাটাৰ নান এইবিলাক অৰ্ডাৰ দিছোঁ আৰু। কেনেকুৱা হৈছে জুতিবিলাক? কেনেকুৱা জুতি? এতিয়া এনেইতো শুনি আছোঁ বহুত টেষ্টি হয়, কিন্তু চাওঁ অৰ্ডাৰটো দিছোঁ কি হয়। নিশ্চিতভাৱে ধন্যবাদ জনাইছোঁ। এয়া আছিল এগৰাকী আচলতে ৰাজযাত্ৰী, আৰু ৰাজযাত্ৰীগৰাকীয়ে কোৱা ধৰণে আচলতে বিভিন্ন সুস্বাদু সামগ্ৰী যোগাৰ কৰিছে স্বত্বাধিকাৰীগৰাকী। আপোনাক অকণমান থিয় দিলে ভাল হ'ব। প্ৰথমে ক'ৰ পৰা আহিছে আপুনি? আমি গোৱালপাৰা আগিয়া। কেনেধৰণে আচলতে মনলৈ আহিল যে এখন ভ্ৰাম্যমান বাছৰ ওপৰতে খাদ্য সম্ভাৰৰ জুতি ল'ব পাৰিব আৰু নলবাৰী ৰাস মহোৎসৱলৈ হৈছে? নিশ্চিতভাৱে প্ৰথমবাৰৰ বাবে কি ক'ব? হয়, খুব ভাল লাগছে, মানে নলবাৰীবাসী ৰাইজে মোক খুব এটা ভাল হেৰি দিছে আৰু। আহক, সু খাদ্য ব্যৱস্থা কৰিছোঁ, সকলো ৰাইজে আহি ইয়াতে যাতে খাব পাৰে। গ্ৰাহকৰ সমাৱেশ কেনেকুৱা ইয়াত? খুব ভাল, খুব ভাল পাইছোঁ। কোনদিনাখন আহিছে? আমি আহিলোঁ আপোনাৰ 21 তাৰিখে আহিলোঁ। আপোনালোকৰ ইয়াত যদিও বিভিন্ন খাদ্য হ'ব, কি কি খাদ্যৰ জুতি ল'ব পাৰিব? মানে গোটেইখিনি আছে, আমাৰ অসমীয়া থলুৱা খাদ্য আগে চাইনিজ ইণ্ডিয়ান গোটেইখিনি আছে আপোনাৰ। বাতৰি পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে লৈছোঁ আন এটি বাণিজ্যিক বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। সফর কা সরতাজ হু মে শহর সে গাঁও তক সড়কো কা মোহতাজ হু আ রহা হু মে আসাম কি সড়কো পর কুমার ইঞ্জিনিয়ারিং কা নয়া তাজ হু কমিং সুন কুমার ইঞ্জিনিয়ারিং উই আন্ডারস্ট্যান্ড ইয়োর নিড যোৰহাটৰ 16 লাখ টকাৰ ডকাইতি কাণ্ড। নিশা শিৱসাগৰত অভিযান যোৰহাট আৰক্ষীৰ, শিৱসাগৰৰ পলখনী গাঁও মাৰুৱাৰীপট্টি কোঁৱৰপুৰত অভিযান আৰক্ষীৰ। পলখনী গাঁৱৰ পৰা অভিজিত সৰকাৰ নামৰ এজন যুৱকক আটক, দুখন কোলা ৰঙৰ বাইকসহ আটক কৰা হৈছে অভিজিত সৰকাৰক। পলাতক অভিযুক্ত বিপ্লৱ কাকতি আৰু ৰাহুল পাল 26 নৱেম্বৰত যোৰহাটৰ মিহিৰ ডালমিয়া নামৰ ব্যৱসায়ী এজনৰ পৰা ডকাইতি লুটিছিল 16 লাখ টকা। এই অভিযান সন্দৰ্ভত সবিশেষ খবৰ আমি লাভ কৰিম। শিৱসাগৰৰ পৰা সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে। প্ৰদীপ, কেইবাটাও স্থানত, শিৱসাগৰৰ কেইবাটাও স্থানত এই গেংটোৰ বিৰুদ্ধে অভিযান চলোৱা হৈছে, এজনক আটক কৰা বুলি জানিব পৰা হৈছে, সবিশেষ জানিব বিচাৰিম। জানো, মই পোনপ্ৰথমে উল্লেখ কৰিব বিচাৰিছোঁ সেই জঘন্য কাণ্ডটোৰ বিষয়ে। আচলতে যোৰহাটত 26 নৱেম্বৰত
মাওৰাই যোৰহাটৰ মাওৰাই প্ৰতি অঞ্চলত এগৰাকী ব্যৱসায়ীৰ পৰা নামটো হৈছে যোৰহাটৰ এগৰাকী অতি ব্যৱসায়ী ব্যৱসায়ী মিহিৰ ডালমিয়াৰ পৰা 16,00,000 টকা লুট কৰি নিছিলে ঘৰলৈ ব্যৱসায় সামৰি ঘৰলৈ উভতাৰ পথত এখন বেটেৰে ক্ৰিকেট বেটেৰে কোবাই কোবাই তেওঁক ৰাজপথত কোবাই কোবাই লুটি নিয়া হৈছিলে এই ধনৰাশি তাৰ পিছৰ পৰা যোৰহাট আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে আৰু শিৱসাগৰৰ কেইবাটাও স্থানত যোৰহাট আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছিলে শিৱসাগৰৰ কোঁৱপুৰ এলেকা শিৱসাগৰ চহৰৰ মাৰুৱৈপট্টি আৰু পলখনি গাঁৱত অভিযান চলাই আৰক্ষীয়ে যোৱা নিশা এইকেইদিন 27 নৱেম্বৰতো অভিযান চলায় সেইদৰে কালিও অভিযান চলায় আৰু শিৱসাগৰৰ পলখনি গাঁৱৰ পৰা অভিজিৎ হৰকা নামৰ এজন যুৱকক আটক কৰিছে যোৰহাট আৰক্ষীয়ে এই গোটেই ডকাইতি কাণ্ডটোৰ সন্দৰ্ভত আৰু ইয়াৰ উপৰিও এই পলখনি গাঁৱৰে আৰু বিপ্লৱ কাকতি ৰাহুল পাল নামৰ এগৰাকী দুগৰাকী সেইধৰণে তেওঁলোকক বিচাৰি আছে কিন্তু তেওঁলোক বৰ্তমান পলাই ফুৰা বুলি আমি জানিব পাৰিছোঁ ইয়াৰ উপৰিও বিলয় দাস আৰু পাংকু দাস নামৰ দুজন যুৱককো আৰক্ষীয়ে বিচাৰি আছে এই ডকাইতি কাণ্ডটোত তেওঁলোকে জড়িত থকা বুলি সন্দেহ প্ৰকাশ কৰিছে আৰু এই দুজনো পলাতক আছে মুঠ 4 জন এতিয়াও পলাতক আছে আৰু অভিজিৎ সরকার নামৰ এজনক আৰক্ষীয়ে আটক কৰিছে আৰু এই সন্দৰ্ভত দুখন কলা ৰঙৰ বাইক জব্দ কৰিছে যি দুখন বাইক সেই ডকাইতি কাণ্ডত ব্যৱহাৰ কৰাৰ অভিযোগত বা সন্দেহত তথ্য প্ৰমাণ লাভ কৰা হৈছে আৰু ইতিমধ্যে 4 জন পলাতক হৈ আছে এজনক আটক কৰা হৈছে দুখনকৈ বাইক জব্দ কৰা হৈছে ধন্যবাদ প্ৰদীপ সবিশেষ খবৰ এই মুহূৰ্তত জনালে আৰু এই 4 জন পলাতকৰ সন্ধানত অভিযান চলি আছে এই 4 জনক আটক কৰিব পাৰিলেই আৰু বহু তথ্য আৰক্ষীয়ে লাভ কৰিব লগতে 16,00,000 টকা কেনেদৰে উদ্ধাৰ কৰে সেয়া আৰু বাবে এই মুহূৰ্তত ডাঙৰ প্ৰত্যাহ্বান ৰাজ্যৰ সৰ্বত্ৰে ৰাস মহোৎসৱক লৈ উখল মাখল পৰিৱেশ ৰাজ্যবাসী এতিয়া কৃষ্ণ বন্দনাত ব্যস্ত ৰাজ্যৰ অন্য প্ৰান্তৰ লেখিয়াকৈ কমলপুৰ সমষ্টিৰ অন্তৰ্গত পানীটেমা ৰাসস্থলীটো দেখিবলৈ পোৱা হৈছে উত্থপথপ পৰিৱেশ মৃন্ময়মূৰ্তিৰ ৰাস অনুষ্ঠিত কৰিলেও হীৰক জয়ন্তী বৰ্ষ উপলক্ষে আমন্ত্ৰিত কৰি অনা হৈছে মাজুলীৰ ভাওনা দলক এই ভাওনা চাবলৈকে দূৰ দূৰণিৰ ভক্ত ভিৰ কৰিছে পানীটেমাৰ ৰাসস্থলীত আগবঢ়াম পানীটেমা ৰাস মহোৎসৱৰ পৰা আমাৰ সাংবাদিক শ্ৰীমন্ত দাসৰ প্ৰতিবেদন ৰাজ্যখনৰ অন্যতম ৰাসস্থলী পানীটেমা আঞ্চলিক ৰাসস্থলীত আৰু পানীটেমা আঞ্চলিক ৰাসস্থলীয়ে এইবেলি হীৰক জয়ন্তী বৰ্ষ উদযাপন কৰিছে আৰু এই হীৰক জয়ন্তী বৰ্ষৰ লগত সংগতি ৰাখি তেখেতসকলে যি মৃন্ময় মূৰ্তিৰ ৰাসৰ যিহেতুকে নামনি ডিমৰ মৃন্ময় মূৰ্তিৰ প্ৰচলন হয় কিন্তু মৃন্ময় মূৰ্তিৰ ৰাসৰ উপৰিও তেখেতসকলে এইবাৰ আমন্ত্ৰণ কৰি আছে আনিছে মাজুলীৰ ভাওনা দলক আৰু আজি তেখেতসকলে মাজুলীৰ সেই যি ভাওনা দল সেই ভাওনা চাবৰ কাৰণে অঞ্চলটোৰ বিভিন্ন স্থানৰ পৰা ভক্তসকল আহি উপস্থিত হৈছে মোৰ সৈতে উপস্থিত আছে এজন ভক্ত হয় মই আপোনাৰ পৰা আপুনি ক'ৰ পৰা আহিছে মই বাহেতাচালিৰ পৰা আহিছোঁ হয় কেনে লাগিছে ভাল লাগিছে আমাৰ এই লয়া চামত এইটো নাছিল তাৰমানে যোনটো মাজুলীৰ পৰা আহা আমি সেই চাবলৈ আহিছোঁ আজি ভাল লাগিছে এনে নকৰিলে আমাৰ লয়া চামৰ মূৰ্তিয়ে চোৱা যায় কিন্তু এই আমাৰ যোনটো ৰাসলীলা হয় ভাওনা টাইপৰ সেইটো নহয় সেইটো চাবৰ কাৰণে আমি বাহেতাচালিৰ পৰা আহিছোঁ চাম বুলি আহিছোঁ আৰু অন্য এজন ভক্ত আছে মই তেখেতৰ পৰা জানিব বিচাৰিম কি ক'ব গতিকে ভাল লাগিছে কাৰণ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ এই কালজয়ী ৰচনা পাৰিজাত ধৰণ আজি ইয়াত মঞ্চস্থ হৈ আছে পাৰিজাত ধৰণ নাট গতিকে অতি ভাল লাগে অতি সুন্দৰ নাট গোটেই চাই সকলো ৰাইজেও ভাল পাব নিশ্চয় গতিকে এইখিনি ক'ৰ পৰা আহিছে মই মৰিগাঁৱৰ পৰা আহিছোঁ মৰিগাঁও আচলতে আপাৰ অসমত এইবিলাকে বেছি চলে এইবিলাক ভাওনা চাওনা খুব খুব চলে এইবিলাক ৰাস বুলি কৰিলে এইবিলাকে সচৰাচৰ যি গুৰুজনাৰ সৃষ্টি ভগৱন্তৰ যিবিলাক লীলা সেইবিলাক ৰাসলীলা এইবিলাক মানুহৰ আগত খুব নিজে দাঙি ধৰে এইবিলাক হাইস্কুল শিক্ষান্ত পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীক আনন্দৰাম বৰুৱা বঁটা প্ৰদান অনুষ্ঠান
শঙ্করদেব কলাক্ষেত্রের মাধবদেব আন্তর্জাতিক প্রেক্ষাগৃহত এই অনুষ্ঠান কেন্দ্রীয়ভাবে আয়োজন করা এই বটা প্রদান অনুষ্ঠানত উপস্থিত থাকিব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা আর শিক্ষামন্ত্রী ডক্টর রণোজ পেগু। হাইস্কুল শিক্ষান্ত পরীক্ষাত 75% বা তাতুক অধিক নম্বর লাভ করা ছাত্র ছাত্রীসকলে লাভ করব 15,000 টাকাক। মুঠ 27,183 ছাত্র ছাত্রীক প্রদান করা হব এই বটা, যার বাবে ধার্য করা হয়েছে 40,77,45,000 টাকা। পূর্বে প্রদান করা হয়েছিল 1টাক কম্পিউটার। কামরূপ, কামরূপ মেট্রো, নলবারীকে ধরে সমীপর জেলা কেক্ষণের ছাত্র ছাত্রীক কেন্দ্রীয় অনুষ্ঠানত প্রদান করা হব এই বটা। জেলা ভিত্তিক অন্য জেলাত মন্ত্রী আর বিধায়কর উপস্থিতিত প্রদান করা হব বটা। শিবসাগরত 4-লেনযুক্ত পথ নির্মাণের নামত চরম বহুয়ালি করেছে ঠিকাদারী প্রতিষ্ঠানে। পোহরলে আহিছে ইটোর পিছত সিটো বিসঙ্গতি। যাতায়াতের বাবে মুকলি করে দিয়ার পিছতো ভাগি পড়ল 4-লেনযুক্ত পথ। শিবসাগর ভটিয়াপাড়ের গেমন দলংলকে নতুনক পকী করা হয়েছিল যদিও যাতায়াতের বাবে মুকলি করে দিয়া দুমাহর ভিতরতে বখলা বখলে কার্পেটিং সমূহ এড়ি যার উপরও একাঁঠু পর্যন্ত দঁ গাঁতর সৃষ্টি হয়েছে। সঠিকক নির্মাণ নকরার ফলতে এনে দুরবস্থা হওয়া বলে ক্ষোভ প্রকাশ করে দল সংগঠনে। আগবঢ়াম শিবসাগরের সাংবাদিক প্রদীপ গগৈর বিশেষ রিপোর্ট। শিবসাগর জেলার 4-লেনযুক্ত পথ নির্মাণের নামত চূড়ান্ত বিসঙ্গতি বহুয়ালি করেছে সংশ্লিষ্ট ঠিকাদার প্রতিষ্ঠানসমূহে। বিগত সময়ত আমি দেখাইছিল কি ধরনের বিসঙ্গতিপূর্ণভাবে নির্মাণ করেছিল। মই বর্তমান উপস্থিত আছো শিবসাগরের ভটিয়াপাড়ত আর ইয়াত 4-লেনযুক্ত পথ নির্মাণের নামত চূড়ান্ত বিসঙ্গতি তথা অনিয়মর আশ্রয় লৈছে শিবা হলালকা নামৰ এটা ঠিকাদার প্রতিষ্ঠানে। নির্মাণের দুমাহর পিছতেই ভাগি তথৈবচ হয়ে পড়লে 4-লেনযুক্ত পথ। মই ইয়া দেখাইছো এয়া হৈছে 4-লেনযুক্ত পথ, যিটো পথ যাতায়াতের বাবে মুকলি করে দিয়া দুমাহ হয়েছিল নতুনক নির্মাণ করা, কিন্তু বর্তমান এই অবস্থা পথর ভাগি ইয়াত চূর্ণ বিচূর্ণ হয়ে পড়েছে। এই নতুনক নির্মাণ করা পথটো বখলা বখলে এড়িছে, ইয়ার কার্পেটিং দ দ গাঁত সৃষ্টি হয়েছে, বহি গেছে সম্পূর্ণ পথটো। আসলে ইয়াত যি ধরনের প্রারম্ভিক কাম কাজ করে লব লাগিছিল, ইয়ার যি গেলা বোকা আঁতরাই লব লাগিছিল, সেইবিল নকরার ফলত বর্তমান এই অবস্থা। মই বর্তমান আটাসুর একাংশ বিষয়ববিয়া আছে, সদায় মাত মাতি আহিছে তেওঁলোকে। তেওঁলোকৰ হাতত ইয়া দেখিছে, ইয়া হয়েছে পথরপা এড়ি অহা ইয়াত ইয়ার কার্পেটিং আটাসুর বিষয় আছে। কি কব পার্থ? আসলে আপনার আমি এটা দেখাইছো, এটা এটা তেওঁলোকে কামৰ এটা সৰু এটা নমুনা আমি দেখাইছো। এনে ধরনের আপনার বখলা বখলকে আপনার গোটেই এই পথছোয়া এড়াই গেছে। যদি প্রতিটি প্রান্তত যদি পথ নির্মাণের কামও যদি শেষ হয়ে যায়, যদি শিবসাগর এই পথছোয়া কিন্তু কোনো কারণে শেষ নয়। কোম্পানি আহিছে আর কোম্পানি গুছি গেছে, আর যে কোম্পানি বর্তমানে কর্মরত অবস্থা ইয়াত প্রতিষ্ঠান আছে, সেই প্রতিষ্ঠানটি আসলে কাম করাত কোন ধরনের সফল হব পড়া নাই। আজি দুদিনমান পূর্বে ভটিয়াপাড়ত এটা এনেকা ধরনের একটা রাস্তা যাতায়াতের বাবে মুকলি করে দিয়েছিল, আর তার দুদিন 4 দিন পিছতে সেই রাস্তাটি গোটেই বাবলিং করে বখলা বখলে এড়াই গুছি গেল। আজি এই রাস্তাটি যদি আপনাদের চায়, তেওঁলোকে নির্মাণ করে থাকা এই রাস্তাটি চায়, এই রাস্তাটি দুদিন কিছুদিন পূর্বে যাতায়াতের কারণে রাইজের কারণে মুকলি করে দিয়েছিল, কিন্তু আজি গোটেই রাস্তাটি বাবলিং করে ফাট মেলি পানি গোটেই রাস্তাটি বখলা বখলকে এড়াই গেছে। আসলতে এই পথসমূহ নির্মাণ করার ক্ষেত্রে যে ধরনের যাবতীয় কার্যকলাপ সমাপন করবেন, যে ধর আপনাদের তলত যেসব ধুলি থাকে বা আপনার বোকা মাটি থাকে, এই বোকা মাটি আমি জানা কোনো ধরনের পরিষ্কার পরিচ্ছন্নতা করা নাই, আর কেবলমাত্র পথ নির্মাণ করবেন পথ নির্মাণ করার ফলশ্রুতি এনে ধরনের রাস্তাবুড়ে আপনার প্রতি মুহূর্তে রাস্তাবুড়ে একটা বেয়া বেয়া মৃত্যুমুখে গতি করেছে আমি গম পাইছো। আর এই পথসমূহ আসলে চোয়াচিতার দায়িত্ব যেসব ব্যক্তি থাকে বা যেসব প্রটোকল সাধারণত থাকিব লাগে, এই প্রটোকলব আসলে ধোঁয়া চকল উঠিছে নাকি আমি সেই কথাটা আমি প্রশ্ন করব বিচারিছো। সাধারণ স্টিল এনেকৈ পরে, মাইথন স্টিল এনেকৈ পরে ধমকৈ। বাতৰি আঠখন বহি।